Hello everyone, welcome to Asomiya Digital. আজি আমি এইটো ভিডিঅ'ত তোমালোকৰ ক্লাস 9 ৰ ইংলিশ এটা পম হয় কবিতা A Legend of the Northland. এই যেটো কবিতা আছে এই কবিতাটো পঢ়িম আৰু লগতে এই কবিতা আমি সুন্দৰকৈ আলোচনা কৰি যাম। গৈ তোমালোকে প্ৰথমৰ পৰা শেষলৈ ভিডিঅ চাবা। তোমালোকে যদি পঢ়াত অসুবিধা পাইছা বা বুজি পোৱা নাই তেতিয়াহলে আমি এই সকলোবিলাক বুজিবলৈ চেষ্টা কৰিম। বাৰু তেতিয়া আমি কবিতাটো পঢ়ি থাকি আছে A Legend of the Northland. A legend মানে কি হয় এটা Legend মানে হৈছে পৌৰাণিক কাহিনী যেটা পুৰণি সাধু বা কাহিনী হিবিলাক কি হয় legend বুলি কোৱা হয় গতিকে এটা পৌৰাণিক কাহিনী বা সাধু হয় of the Northland Northland মানে কি হয় আমাৰ যেনেকৈ পৃথিৱীখনৰ Northland North Pole আৰু South Pole আছে উত্তৰ গোলাৰ্ধ দক্ষিণ গোলাৰ্ধত থাকে সেই উত্তৰ এটা ঠাই উত্তৰ খণ্ডৰ এটা ঠাইৰ এটা কি হয় কাহিনী এটা পৌৰাণিক কাহিনী তাৰ ওপৰত এটা সুন্দৰ কবিতা লেখা আছে কবিতা বেলাত হয় এটো একচুয়ালি বেলাত হৈ গৈছে বেলাতনো কি হয় আমি কবিতাটোৰ শেষত একেবাৰে আমি আলোচনা কৰিম তোমালোকে কবিতাটো আৰম্ভণিতে এটা লাইন দিছে কিনো লিখা আছে আমি পঢ়ি লম কি কৈছে this poem narrates the legend of an old lady who angered Saint Peter because of her greed কি কৈছে this poem এই কবিতাটোত narrates মানে ব্যাখ্যা কৰিছে the legend এটা কাহিনী এটা নিশ্চিত কাহিনী হয় বা সাধু of an old lady এগৰাকী বয়সীয়াল মহিলা who angered যোনে নেকি খং উঠাইলে angered মানে angry মানে খং উঠানে anger যোনে খং উঠাইছিলে কা খং উঠাইছিলে Saint Peter because of her greed Saint Peter নামৰ এগৰাকী ধৰ্মযাজক হয় যীশু খ্ৰীষ্টৰ যীশু খ্ৰীষ্টৰ যেনে 12 জন এপোষ্টল আছিল 12 জন মানে যীশু খ্ৰীষ্টৰ 12 জন ধৰ্ম মানে যি সেন্ট হয় ধৰ্মৰ প্ৰচাৰৰ কাৰণে পঠিয়াইছিল তাৰ এজনৰ ভিতৰত Saint Peter হয় এজন হয় গতিকে সেই ধৰ্মযাজকৰ কেনে খং উঠিছিল কিহৰ কাৰণে অফ হাৰ গেট এই মহিলাকে যি লোভৰ কাৰণে যি খং উঠাইছিলে সেই খঙৰ ওপৰত সুন্দৰ এটা কাহিনী বা আমি এটা এই কবিতাত পঢ়িবলৈ পাম ঠিক আছে এটা আমি আৰম্ভ কৰো কি কৈছে away in the Northland where the hours of the day are few and the nights are so long in winter that they cannot sleep them through কি কৈছে away in the Northland away খুব মানে বহুত দূৰত দূৰণি এটা নৰ্থলেণ্ডৰ এখন ঠাই নৰ্থলেণ্ডত এখন বহুত দূৰত where the hours of the day are few কৈছে যত নেকি hours of the day মানে দিনটোৰ যিবিলাক সময় hours মানে ঘণ্টা কিন্তু সময় আছে কি হ'ব দিনটোৰ যি সময় are few মানে খুব কম দিনটো মানে ছুটি বা কম সময় যেনেকৈ আমাৰ ঠাণ্ডা দিনত আমাৰ দিনবিলাক যেনে ছুটি হয় ৰাতিবিলাক দীঘল হৈ ঠিক তেনেকৈ আৰু and the nights are so long in the winter কৈছে আৰু ৰাতিবিলাক খুব দীঘল হয় in the winter ঠাণ্ডাৰ সময়ত winter মানে ঠাণ্ডাৰ সময়ত কি কৈছে দিনবিলাক ছুটি হয় খুব ছুটি হয় আৰু nights আৰু ৰাতিবিলাক খুব দীঘল হৈ গৈছে that they cannot sleep them through আৰু যিটো নেকি that they তেওঁলোকে কি নৰ্থলেণ্ডত থকা বাসিন্দা দে মানে কি কৈছে নৰ্থলেণ্ডত যিবিলাক মানুহ আছে সেইবিলাকে আৰু cannot sleep তেওঁ শুব নোৱাৰে them through গোটেই ৰাতিটো ইমান দীঘল যে গোটেই ৰাতিটো তেওঁলোকে শুই কটাব নোৱাৰে হয়তো আধা খাতে হার পাই যাব লগিয়া হয় হেতু কৈছে তাৰ পিছতে আহিলে second stanza where they harness the swift reindeer to the sledge when it snows and the children look like bears cubs in their funny fury clothes কি কৈছে where যত নেকি they harness the swift reindeer harness মানে কি বান্ধা বা যদি harness মানে actually কি হয় ঘোঁৰা যিটো ঘোঁৰাৰ কাৰণে হাস বুলি কোৱা হয় যিটো কি কবলে কবচ যে ঘোঁৰা হাস থাকে হাত মানে বান্ধা বুজাইছে বান্ধিছে the swift reindeer মানে খুব swift মানে খুব স্পিড দ্ৰুত হৈ যোৱা reindeer এটা পহু হয় এটা কি কব লাগিব এটা পহু যেনেকৈ আমাৰ পহু এক ধৰণৰ পহু হয় যিটো নেকি বৰফত থকা জায়গাত থাকে to the sledge when it snows কোন নেকি যেতিয়া sledge মানে বৰফত টনা যিবিলাক গাড়ী কুকুৰবিলাকে যিবিলাক গাড়ী টানে sledge গাড়ী বুলি কোৱা যায় সেই sledge তেনেকৈ বিলা হাৰ্নেছ তেল বান্ধি দিয়ে কোট সুইফট reindeer মানে যিবিলাক দ্ৰুতগতিৰ সেই reindeer আছে পহু আছে তাত বান্ধি sledge বান্ধি দিয়ে when it snows যেতিয়া নেকি তাত বৰফ পৰে and the children look like bears cub কৈছে আৰু children যিবিলাক তা সৰু ল'ৰা ছোৱালী look like দেখে bears cub মানে যেনেকৈ নেকি bear মানে কি হয় কি ভালুকৰ যিবিলাক কাপস মানে হৈছে পোৱালি সেই ভালুকৰ পোৱালিৰ যেনেকৈ উমাল হৈ থাকে নহয় গুৰি নুম লগাকে ঠিক তেনেকৈ চিলড্ৰেন বিলাক যিবিলাক সৰু ল'ৰা ছোৱালী দেখিবলৈ কেনেকুৱা কৈছে bears cub মানে সেই ভালুকৰ পোৱালি নহয় দেখিবলৈ in their funny fury clothes এনেকৰ খুব মানে ফানি খুব মানে হাঁহি দেখিবলৈ মানে দেখিলে হাঁহি উঠে তেনেকুৱা fury clothes মানে যিলা উমাল কাপোৰ যেনেকৈ নহয় ল'ৰা ছোৱালীবিলাক থানাত কি কৰে মূৰ চুৰ যেনেকৈ উমাল কাপোৰে যে বান্ধি ৰাখে ঠিক তেনেকৈ ভালুকৰ পোৱালিৰে সেই ল'ৰা ছোৱালীবিলাক বান্ধি থৈ গৈছে they tell them a curious story
I don't believe it is true, and yet you may learn a lesson if I tell the tale to you. কি কৈছে? They tell them a curious story. তেওঁলোকে সেই সৰু ল'ৰা ছোৱালীক কয় আৰু curious story, খুব মানে এটা curious মানে কি হয়? Curious মানে খুব মানে অদ্ভুত মানে শুনিবলৈ ইচ্ছুক এনেকুৱা এটা আচৰিত curious story, strange মানে এটা কাহিনী শুনায়। I don't believe, I মানে কোনে কবিয়ে কৈছে যে মই যদিও বিশ্বাস নকৰোঁ, it is true, এইটো সঁচা বুলি মই বিশ্বাস, এইটো হয়, it is true, যদিও এইটো সঁচা বুলি মই বিশ্বাস নকৰোঁ, and yet you may learn a lesson, আৰু তথাপি তোমালোকে ইয়াৰ পৰা কিটা lesson শিকিব পাৰিবা, if I tell, যদি মই কওঁ, the tale মানে কোৱা, আৰু tell মানে হৈছে এইটো সাধু বা কাহিনী, to you, এই কাহিনীটো তোমালোকক কওঁ, তোমালোকে এটা কি তাৰ পৰা lesson বা শিক্ষা ল'ব পাৰিবা কৈছে। এতিয়া আমি যিটো tale হয় সেইটো আমি এতিয়া কাহিনী আছে সেইটো আমি পঢ়িম এতিয়া। Fourth stanza আছে, once when the good Saint Peter lived in the world below and walked about it preaching just as he did, you know, কি কৈছে? Once সময়ত মানে once এটা দিনত বা সময়ত, when the good Saint Peter, যেতিয়া নেকি good Saint Peter মানে কোন কৈছে? দুজনে ধৰ্মযাজক হয় যে খ্ৰীষ্টান ধৰ্ম প্ৰচাৰ কৰে। যীশুখ্ৰীষ্টৰ 12 জনৰ দুজন সিস্টাৰ পঠাইছিলে, এপোষ্টল আছিলে, হেয়াৰ এটাৰ এজন কোন হয়? সেন্ট পিটাৰ। লিভ ইন দ্য ৱৰ্ল্ড বিলো কৈছে, যোনে নেকি বাস কৰিছিলে ক'ত? ৱৰ্ল্ড বিলো মানে কি হৈছে? পৃথিৱীত যোনে নেকি বাস কৰিছিলে সেইটো বুজাইছে। এণ্ড ৱাক এবাউট, আৰু গোটেই পৃথিৱীত ঘূৰি ফুৰিছিলে। প্ৰিচ মানে ধৰ্ম প্ৰচাৰ কৰি ঘূৰি ফুৰিছিলে। জাষ্ট এজ হি ডিড, ইউ ন', আৰু সেন্ট পিটাৰৰ কামেই কি হয়? সেইটোৱে কৰে। কি কৰে কৈছে? জাষ্ট যেনেকৈ সেইটো কৰি থাকে, কি কৰে? ধৰ্ম প্ৰচাৰ কৰে, ইউ ন', তোমালোকে জানানে কৈছে। এতিয়া যেতিয়া নেকি মানে সেন্ট পিটাৰে ধৰ্ম প্ৰচাৰ কৰি গোটেই পৃথিৱীত ঘূৰি ফুৰিছিলে বা বিশ্বত ঘূৰি ফুৰিছিলে, তেতিয়া ধৰ্ম প্ৰচাৰ কৰি তেতিয়া কি হ'ল? এতিয়া কাহিনীটা আমি পঢ়িম। He came to the door of a cottage in traveling round the earth, where a little woman was making cakes and baking them on the hearth. কি কৈছে? He came to the door of a cottage. তেওঁ ক'ত পালেহি? এটা জুপুৰি। কটেজ মানে এটা জুপুৰি বা ঘৰৰ দুৱাৰ মুখত উপস্থিত হ'ল। ইন ট্ৰেভেলিং ৰাউণ্ড দ্য আৰ্থ, মানে গোটেই যেতিয়া আমি পৃথিৱীখন ঘূৰি ফুৰিছিলে ধৰ্ম প্ৰচাৰ কৰি, কোনে? সেন্ট পিটাৰে। তেতিয়া এঘৰ মানে এটা জুপুৰি ঘৰ উপস্থিত হ'লগৈ। হুৱেৰ এ লিটিল উইমেন ৱাজ মেকিং কেকছ, এই কৈছে য'ত নেকি এ লিটিল মানে কি কৰিব লাগিব? এগৰাকী মহিলাই কি কৰিছিলে? মেকিং কেক, য'ত নেকি কেক বনায়। এণ্ড বেকিং দেম অন দ্য হাৰ্ট, আৰু সেইবিলাক বেকিং কৰে। মানে কেক বনায়, আৰু তাৰ বেকিং কৰা মানে জুইত দি যেতিয়া কেকটো কি কয়? গৰমত কি কয়? হিট দি মেলি যেতিয়া কেকটো বনায়, বেকিং কৰে অন দ্য হাৰ্ট মানে কি হৈছে? জুই অগ্নিকুণ্ড বুলি ক'ব লাগিব, য'ত নেকি জুই গৰম হৈ থাকে। ধৰি লোৱা এতিয়া বৰ্তমান অভেন তেনেকুৱাত কেক বনাই আছিলে কৈছে। এণ্ড বিং ফেইন উইথ ফাষ্টিং ফৰ দ্য ডে ৱাজ অলমষ্ট ডান, হি আস্কড হাৰ ফ্ৰম হাৰ ষ্ট'ৰ অফ কেকছ টু গিভ হিম এ ছিংগল ওৱান। কি কৈছে? যেতিয়া নেকি সেই ঘৰৰ মুখত য'ত কেক বনাই থাকে মহিলাগৰাকী, তাত পালেগৈ কোনে? সেন্ট পিটাৰ, যোন নেকি ধৰ্মযাজকে। এণ্ড বিং ফেইন উইথ ফাষ্টিং হৈছে, আৰু এণ্ড বিং কি হৈছিলে? খুব ক্লান্ত। ফেইন মানে ক্লান্ত, ভাগৰুৱা হৈ পৰা। উইথ ফাষ্টিং মানে কি কৈছে? যোনজন ধৰ্মযাজ সেন্ট পিটাৰ তেওঁ ফাষ্টিং কৰিছিল। ফাষ্টিং মানে উপবাসে আছিলে। ফেইন সেইকাৰণে খুব ক্লান্ত, ভাগৰুৱা হৈ পৰিছিলে। ফৰ দ্য ডে ৱাজ অলমষ্ট ডান, মানে সেই দিনটো প্ৰায় শেষ হ'ব হৈ গৈছিলে, সেই দিনটো পাৰ হৈ গৈছিলে। হি আস্কড হাৰ, আৰু সেন্ট পিটাৰে মানে সেই ধৰ্মযাজনে মহিলাগৰাকীক সুধিলে, কি খুজিলে? ফ্ৰম হাৰ ষ্ট'ৰ অফ কেকছ টু গিভ হিম এ লিটিল, সেইটো ওৱান কৈছে। যিটো তাৰ কেকৰ দোকান আছিলে মহিলাগৰাকী, তাৰ পৰা কি এটা সৰুকৈ এটা কেক এটুকুৰা খুজিলে। তাৰপিছতে নেক্সট কেকটো খুজিলে নহয়, তাৰপিছত কি হ'ল এতিয়া আমি পঢ়োঁ। চ' চি মেড এ ভেৰি লিটিল কেক, বাট এজ ইট বেকিং লে, she looked at it and thought it seemed too large to give away. কি কৈছে? So she made a very little cake. যেহেতুকে সেই ধৰ্মযাজনে সেন্ট পিটাৰে কি কৰিলে? এটা কেক খুজি এটুকুৰা, সেইকাৰণে সেই তাত দোকানত থকাখিনি নিদি তাই কি কৰিলে? এটা সৰুকৈ এটা ভেৰি লিটিল, বহুত সৰু এটা কেক বনালে। বাট এজ ইট বেকিং লে, যেতিয়া নেকি কিন্তু সেইটো কেকটো বনাই যেতিয়া নেকি সেই গৰম সেয়াত অভেনত থ'লে, বেকিং লেটাত থৈ দিলে আৰু বনিবলৈ। চি লুক এট ইট, যে তাই দেখিলে যে সেইটো কেকটোৰ ফালে সেই
বনাই থোৱা সেই কেকটোৰ ফালে চাই তেতিয়া দেখিলে যে এণ্ড থট ইট চিম টু লাৰ্জ টু গিভ ৱে দেখিলে যে চিম মানে দেখিলে যে তাত চাই দেখিলে চিম মানে একচুৱেলি কি হয় চিম মানে যেন মানে দেখিবলৈ লাগিছে যে কেনেকুৱা লাগি গৈছে টু লাৰ্জ বহুত ডাঙৰ টু গিভ ৱে সেই মানুহজনক দিবলৈ বা সেই ধৰ্মজন দিবলৈ খুব ডাঙৰ নিচিনা দেখিবলৈ যে ইমান ডাঙৰটো দিবলৈ মানে মন কৰা নাই সৰুকেহে দিবলৈ বনাইছিলে কিন্তু দেখিলে যেতিয়া বনাই মেলা থৈ যাতে দেখিলে যে বহুত ডাঙৰ লাগিছে ইমান ডাঙৰটোতো ফ্ৰীতে দিব নোৱাৰি তেনেকৈ বুলি ভাবিছে therefore she needed another and still a smaller one but it looked when she turned it over as large as the first had done কি কৈছে সেই কাৰণে পুনৰবাৰ প্ৰথমতে যেটো বনালে সেইটো সৰুকে বনাইছিলে কিন্তু ডাঙৰ দেখি পেলাই সেইটো নিদিলে আকৌ therefore সেই কাৰণে she needed another সেই কাৰণে needed মানে কি হয় আটা যেটা নেকি আটা বা ময়দা নেকি ফেটি লয় নহয় পানী মিক্স কৰি হেনে ফেটি যেতিয়া needed another আউটা মানে আউটা কেক বনাবনে আকৌ আটা ফেটিছে and still a smaller one আৰু হেতু খুব সৰুকে বনাইছে মানে but it look কিন্তু দেখিছে যে when she turned it over যেটা হেতু সেই নিট মানে আটাটো মঠি মিলি যে দেখিছে আৰু ঘূৰাইছে যে দেখিছে ডাঙৰ দেখিছে as large as the first had done যেটা আগতে প্ৰথমতে যেটো সৰুকে বনাইছিলে হেতু সমান ডাঙৰে দেখি পাইছে then she took a tiny scrap of dough and roll it flat and bake it thin as a wafer but she could not part with that কি কৈছে then she took a tiny scrap of dough কি কৈছে then হেকান যেতিয়া আগৰ সেকেন্ডটো দেখিলে তো হয় ডাঙৰে দেখিলে হেকান তৃতীয়বাৰৰ কাৰণে কি কৈছে then she আকৌ তেতিয়া আকৌ he took a tiny scrap of dough মানে এটা সৰু স্ক্ৰেপ মানে টুকুৰা এটা সৰু অংশ লৈছে dough মানে যেটো নেকি আটা লডা যে লডা আটা মঠিমিলি যেটো লডা দেখিলে তাৰ পৰা এটা সৰু স্ক্ৰেপ মানে সৰুটা অংশ লৈছে আৰু and roll it flat আৰু roll দুবাৰ ব্যৱহাৰ কৰিছে মানে এটো ইমান কি আকৌ roll কৰিছে মানে এনেকে মাৰিছে আটা যেনে বেলি দেহে এনেকে সেপেটা কৰিছে roll flat মানে সেপেটা কৰি পুৰা বেলি আছে সৰু কৰিব কাৰণে and bake it thin as a wafer but she could not part with it কি কৈছে আৰু হেতু বনালে কি হেতু বেক কৰিছে বনালে thin as a wafer দেখুনে যে wafer মানে থিলে এটা সৰু বিস্কুটৰ টুকুৰা নিচিনা পাতল স্ক্ৰেপ এটা মানে এটা সৰু পাতল বিস্কুটৰ নিচিনা এটা সৰু কেকটো বনাইছে আৰু but she could not part with it কিন্তু হেতু যে সৰুকে মানে হেতু দিবলৈ মন কৰা নাই মানে দিবলৈ ইচ্ছা প্ৰকাশ কৰা নাই সেই মহিলা গৰাকী for she said my cakes that seem too small when I eat of them myself are yet too large to give away so she put them on the shelf কি কৈছে এই খুব জমনীয়া কি কৈছে for she said তাৰপৰ কৈছে যে কি my cakes them that seem too small when I eat of them myself কৈছে মোৰ কেক বিলাক যেতিয়া নেকি seem too small দেখিবলৈ খুব সৰু দেখি পাও when যেতিয়া I eat of them myself যেতিয়া মই নিজে খাও মোৰ কেক বিলাক বনাই যেতিয়া মই বনাই খাও তেতিয়া মই খুব সৰু দেখি পাও are yet too large to give away কিন্তু মই যেতিয়া দিবলৈ বিচাৰো তেতিয়া কি কৈছে এটো খুব ডাঙৰ as too large to give away কিন্তু এটা মই যেতিয়া দিব বিচাৰো তেতিয়া খুব ডাঙৰ দেখা পাইছো যেতিয়া মই নিজে খাও এটো খুব কম সৰু না লাগে কিন্তু মই যেতিয়া দিব বিচাৰিছো বনাইবে কিন্তু এটো খুব ডাঙৰ না দেখি পাই গৈছো সব she put them on the shelf হেকাৰণে পুনৰ ডাঙৰ দেখি মেলি পুনৰ হেতু সেলফত আকৌ নিদিয়াকৈ হেতু থৈ দিলে হেতু 3 নম্বৰৰ কাৰণে বনাইছিলে হেতু আকৌ ডাঙৰ দেখি পাই মেলি হেতু আকৌ পুনৰ নিদি থৈ দিলে then good Saint Peter grew angry for he was hungry and faint and surely such a woman was enough to provoke a saint কি কৈছে then তেতিয়া দেখিলে যে good Saint Peter growing হে মহিলাকে বাৰে বাৰে এনেকে বনাইছে আকৌ থৈছে দিয়া নাই হৰ ডাঙৰ দেখিমলি এনেকৈ কৈ আছে নহয় হে দেখিমলি Saint Peter কি grew angry খুব খং উঠি গল for he was hungry and faint যেহেতুকে Saint Peter খুব মানে ধৰ্মৰাজক খুব হাংগ্ৰি আছিল ভোকাতুৰ হৈ আছিল আৰু খুব ক্লান্ত ভাগৰুৱা হৈ আছিল and surely such a woman আৰু হেতু সময়ত তেগৰাকী নিশ্চিতভাৱে তেনেগৰাকী মহিলা was enough to provoke a saint হে হেতু যথেষ্ট আছিল to provoke মানে কি কয় provoke মানে কাৰোবাক উচুৰনি বা জুকুৱা বা কাৰোবাক খং খোলাই তোৱাৰ কাৰণে এসেন এজন মানে সন্ন্যাসিক বা এজন ধৰ্মযাজকক সেই যিখিনি মহিলাই কৈ আছে হেতু যথেষ্ট আছিল যে কাৰোবাক মানে খং উঠাবৰ কাৰণে হেতু যথেষ্ট আছিল কৈছে and he said you are far too selfish to dwell in a human form to have both food and shelter and fire to keep you warm কি কৈছে and he said তাৰপিছত ক'লে যে কি you are far too selfish তুমি খুব নিজকে selfish হয় খুব মানে স্বাৰ্থপৰ হয় খুব তুমি খুব নিজে স্বাৰ্থ হয় খুব মানে কি কৈছে selfish হয় তুমি নিজকে খুব স্বাৰ্থপৰ হয় selfish মানে কি নিজ
কি ক'ব লাগিব selfish আৰু খুব মানে চিপছ selfish হয় to dwell in human form মানে dwell মানে বসবাস কৰা বাস কৰা তুমি যে বাস কৰি আছা পৃথিৱীত ইন এ হিউম্যান ফৰ্ম মানুহ হিচাপে তুমি ইমান স্বাৰ্থপৰ তুমি ইমান চিপছ বা তুমি স্বাৰ্থপৰ হয় টু ডুৱেল ইন হিউম্যান ফৰ্ম তুমি মানুহ হিচাপে বসবাস কৰিবলৈ তুমি ইমান মানুহ হিচাপে তুমি মানে এই পৃথিৱীত বাস কৰিব তুমি উপযুক্ত নহয় টু হেভ বথ ফুড এণ্ড শেল্টাৰ আৰু তুমি নিজকে তুমি তোমাৰ খাদ্য আছে তোমাৰ বাসস্থান আছে তোমাৰ ঘৰ পাইছে তোমাৰ খাদ্য আছে এণ্ড ফায়াৰ টু কিপ ইউ ৱাৰ্ম আৰু ঠাণ্ডাৰ সময়ত তোমাক নিজে গৰম নিজে সেই ঠাণ্ডা অনুভৱ নকৰি গৰমত থাকিব গৰম ভাৱ পাই থাকিবলৈ মানে সেই ঠাণ্ডাত নকৰিবলৈ তুমি গৰমো পাইছা খাবলৈ তুমি ফুড পাইছা শেল্টাৰ পাইছা তুমি সিমানখিনি পোৱাৰ যোগ্য নহয় বুলি কৈছে কোনে সেই ধৰ্মযাজনে কৈছে নাও ইউ শ্বেল বিল এজ দ্য বাৰ্ডছ ডু এণ্ড শ্বেল গেট ইয়ৰ স্কেণ্টি ফুড by boarding and boarding and boarding all day in the hard dry wood কি কৈছে নাও এতিয়া তাৰমানে সেই যেনেকৈ নহয় আৰু ঋষি মুনি হৈ যেনে অভিশাপ দিয়ে ঠিক তেনেকৈ সেই ধৰ্মজনে তাৰ কৈছে যে ইউজ চেল বিল এজ দ্য বাৰ্ডছ ডু আৰু তুমি চৰাইবিলাকে যেনেকৈ বসবাস কৰে তুমি তেনেকৈ থাকিব লাগিব অভিশাপ দিছে আৰু এণ্ড চেল গেট ইয়ৰ স্কেণ্টি ফুড আৰু তুমি তাৰ পৰা কিয় পাবা চেল গেট তাৰ পাবা স্কেণ্টি ফুড মানে সেই স্কেণ্টি মানে হৈছে খুব অলপ সংখ্যক কম সেই অকণমান খাদ্যৰ কাৰণে তুমি কি কৰিবলৈ কষ্ট কৰিব লাগিব তুমি এতিয়া চৰাইৰ দৰে চৰাই যেনেকৈ কষ্ট কৰি সৰু খাদ্য বিচাৰি ফুৰে বা তেনেকৈ থাকে তুমি চৰাইৰ দৰে সেই অকণমান ফুডৰ কাৰণে তুমি কষ্ট কৰিব লাগিব বাই বৰিং এণ্ড তুমি সেইটো কাৰণে কি বৰিং কৰিব বৰিং মানে ধৰি লওক কি কৰিব ড্ৰিলিং গাঁত খান্দি মেলি বা সেই খান্দি মেলি তুমি অল ডে ইন দ্য হাৰ্ট আৰু গোটেই দিনটো এই হাৰ্ট টান ড্ৰাই উড সেই টান কাঠৰ টুকুৰাত তুমি সেই খাদ্যৰ বাবে তুমি টান কাঠৰ টুকুৰাত তুমি কি কৰিবলৈ ড্ৰিলিং কৰিবলৈ মানে বৰিং কৰিবলৈ কৈছে মানে গাঁত খান্দি তুমি খাদ্য খাবলৈ পাবা সেই অভিশাপ দিছে দেন আপ she went through the chimney never speaking a word and out of the top flew a woodpecker for she was changed to a bird কি কৈছে এতিয়া then she went through the chimney তাৰপিছত সেই মহিলাগৰাকী কি হ'ল went through the chimney সেই যিটো ঘৰৰ চিমনি আছে ধোঁৱা ওলাই যে চিমনি আছে সেইফালে তাই ওলাই গুচি গ'ল নেভাৰ স্পিকিং আৰু কোনো কথা ক'ব নোৱাৰিলে এণ্ড আউট অফ দ্য টপ ফ্লিউ এ উডপেকাৰ আৰু সেই চিমনিটোৰ ওপৰৰ পৰা ফ্লিউ এটা উৰি গ'ল কিটা উডপেকাৰ যিটো নেকি আমি কি কয় যে এইটো কাঠত টুকুৰাই থাকে কি কয় মই এতিয়া মনলৈ অহা চৰাইজনীৰ নাম কি আছে যিটো নেকি বাঢ়ৈ টুকুৰা চৰাই নে কি কয় যিটো নেকি সেই কাঠত যে কুটুক মাৰি যে সেই কয় পোক পৰুৱা খাই নহয় সেই এনেকুৱা উডপেকাৰ এজনীলৈ পৰিৱৰ্তন হৈ গ'ল মহিলাগৰাকী ফৰ চি ৱাজ চেঞ্জ টু এবাৰ তাৰপিছত তাৰমানে সেই উডপেকাৰ হৈ গ'ল আৰু সেই মহিলাগৰাকী হয় এজনী চৰাইলৈ পৰিৱৰ্তন হৈ গ'ল উডপেকাৰ চৰাইলৈ পৰিৱৰ্তন হৈ গ'ল দ্য নেক্সট আহিলে নেক্সট ষ্টেঞ্জা she had a scarlet cap on her head and that was left the same but all the rest of her clothes were burned black as a coal in the flame কি কৈছে she had a scarlet cap on her head আৰু যি মহিলাগৰাকী তাৰ বৰ্তমান এটা স্কাৰলেট মানে ৰঙা ৰঙৰ খুব তীব্ৰ ৰঙা ৰঙৰ টুপি এটা পিন্ধি আছিল on her head সেই মানে মহিলাগৰাকী এটা টুপি পিন্ধি আছিল ৰঙা ৰঙৰ and it was left the same আৰু সেইটো একেই থাকিলে মানে যে যিটো বাঢ়ৈ টুকুৰা চৰাই যেতিয়া কাঠত এনেকৈ টুকুৰ মাৰি থাকে গান খান্দি পোক পৰুৱা খাই নহয় বান্ধে তোমাৰ লিখিছে চাগে তাৰ মূৰৰ পৰা এটা ৰঙৰ এটা সেই থাকে ওপৰত খোপা ধুনা থাকে সেই ৰঙা থাকে গতিকে সেই যিটো নেকি উডপেকাৰ বা সেই বাঢ়ৈ টুকুৰা চৰাইজনী সেই চৰাইজনী কি হৈছে এতিয়া সেই মানে সেই চেণ্ট আছিলে চেণ্ট পিটাৰ যি অভিশাপৰ ফলতে সেই চৰাইজনী মহিলাকে চৰাইলৈ পৰিৱৰ্তন হৈ গ'ল আৰু যি চৰাইজনী যেনেকৈ ওপৰত মূৰত খোপাত ৰঙা থাকে নহয় ঠিক তেনেকৈ ৰঙা সেই টুপিটো নিচিনা ৰঙা থাকি গ'ল আৰু তাৰ গাটো বাট অল দ্য ৰেষ্ট অফ দ্য ক্লথছ ৱেৰ বাৰ্ণ আৰু কিন্তু যিবিলাক কাপোৰ পিন্ধি আছিলে সেইবিলাক যেতিয়া নেকি চিমনিৰ ফালে গৈছিল নহয় তেতিয়া সেইবিলাক জ্বলি গ'ল ব্লেক এজ এ কল ইন দ্য ফ্লেম আৰু সেই কলা ৰঙৰ গোটেই মানে কয়লাৰ নিচিনা কলা হৈ গ'ল বাকী কাপোৰবিলাক অংশবিলাক কলা হৈ চৰাইজনী দেখিলে মানে কলা ৰঙৰ হয় পাখিবিলাক আৰু মূৰত কি আছে তেতিয়াহ'লে সেই ৰঙা ৰঙৰ টুপিটোৰ কাৰণে ৰঙা যিটো এছ যেনেকৈ আছিলে সেনেকৈ থাকিলে কিন্তু গাৰ যিবিলাক কাপোৰ পিন্ধি আছিলে সেইবিলাক জ্বলি গ'ল কাৰণে সেই চৰাইজনী গাটো কলা হৈ গ'ল এণ্ড এভৰি কাউণ্ট্ৰি স্কুল বয় হেজ চিন হাৰ ইন দ্য উড হুৱেৰ চি লিভছ ইন দ্য ট্ৰিজ টিল দিছ ভেৰি ডে
boring and boring for food কি কৈছে and every country school আৰু প্ৰত্যেক আজিকালি যিবিলাক স্কুলীয়া ল'ৰা ছোৱালী হিহঁতে দেখে has seen her in the wood সেইবিলাক মানে সেই হাবিত দেখিবলৈ পাই চৰাইজনী যিনি বাহৈ টুকা চৰাইজনী আজিনে সেই woodpecker চৰাইজনী where she lives in the trees till this very আৰু এতিয়াও till this very day মানে এতিয়াও সেই চৰাইজনী ক'ত থাকে সেই গছবিলাকত দেখিবলৈ পোৱা যায় boring and boring for food মানে এতিয়াও সেই চৰাইজনী কি সেই কাঠতে কুটুৰ মাৰি থাকে woodpecker জনীয়ে সেই ফুডৰ কাৰণে খাদ্যৰ কাৰণে এতিয়াও সেই কাঠৰ টুকুৰাত নে খুটি মানে boring কৰি মেলি খান্দি সেই খাদ্যৰ কাৰণে হেনে খান্দি মেলি এটা খাব লগা হয় গতিকে সেই জনী woodpecker চৰাইজনী মানে হেনেকে হ'ল বুলি এই কবিতাটোৰ জৰিয়তে কবিয়ে কৈছে কবি কোন হয় ফিফ কেৰি এই কবি হয় ফিফ কেৰি ফাইভ নহয় একচুয়ালি এইটো সাউন্ড কিনা হ'ব ফিফ কেৰি হয় এই কবিতাটোৰ কবি একচুয়ালি কবিতাটো কি হয় তোমালোক দিছে যে এ ballad is a song narrating a story in short stanzas ballads are a part of folk culture or popular culture and are passed on orally from the one generation to the next a legend of the Northland is a ballad etu je a legend of the Northland jitu কবিতা আমি পঢ়িলো এটা এটো আছে ballad হয় ballad কি হৈছে a ballad is a song এটা ballad is a গানে হয় song narrating the story of short jitu niki ব্যাখ্যা কৰে সৰু stanza যেনেকৈ আমি বহুত stanza পঢ়ি পালো নহয় stanza এই কাহিনী ইয়াত প্ৰকাশ কৰে বা বৰ্ণনা কৰে ballads are a part of folk culture যেনে নেকি folk culture হয় যেনে জনজাতীয় ট্ৰেডিশনাল কাহিনী আছে সেইবিলাক কৃষ্টি সংস্কৃতি আছে সেইবিলাক হল এটো প্ৰচাৰ কৰে পপুলাৰ কালচাৰ এণ্ড পাস অন অৰেলি ফ্ৰম জেনেৰেশ্যন আৰু যেনে সেই কাহিনীবিলাক কি মানুহৰ মুখে প্ৰচাৰিত হৈ থাকে কৈছে আৰু লেজেণ্ড অফ ষ্টৰী এটো লেজেণ্ড অফ দা নলেজ কবিতা পঢ়িলো আমি হেতুটা কি হয় এটা বেলাড হয় গতিকে আজি আমি এই বেলাড বা কবিতা যি হয় লেজেণ্ড অফ দা নৰ্থলেণ্ড এই কবিতাটো যি এটো আমি পঢ়িলো তোমালোকে যদি আমি যে ভিডিওটো আলোচনা কৰি তাৰ পৰা তোমালোকে কৈটো বুজি পাইছা তেতিয়াহলে এটা লাইক কৰি দিবা ভিডিও তোমালোকৰ ফ্ৰেণ্ডৰ লগত শেয়াৰ কৰি দিবা যদি বুজি পোৱা নাই কৈটো আমি যেটা আলোচনা কৰি তোমালোকে বুজি পাত কিবা অসুবিধা পাইছনালে নিশ্চয়কৈ কমেন্ট কৰিবা নেক্সট ভিডিও আমি পুনৰ আকৌ এৰকৈ ভাল কৰি যে আমি পুনৰ আমি বুজিবলৈ চেষ্টা কৰিম গতিকে তোমালোকে নিশ্চয় কমেন্ট কৰিবা যদি ভিডিও ভাল পাইছা লাইক কৰিবা শেয়াৰ কৰিবা তোমালোকৰ ফ্ৰেণ্ডৰ লগত আৰু তোমালোকে যদি নতুনকৈ আহিছে চেনেলটো প্লিজ তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি লবা থ্যাংক ইউ ফৰ ওয়াচিং